हेलो गाइस की खबर আপোনালোকৰ আশা কৰো ভালে আছে এটা খুব সুন্দৰ জবৰদস্ত ব্লগ লৈ আপোনালোকৰ মাজলৈ আহিছো তো এতিয়া বৰ্তমান আছো মই ঠুঙি ঘৰৰ ওপৰত কি সুন্দৰ পৰিবেশ চাৰিওফালে চাওকচোন এই ঠাইখন হৈছে জুঙাল বলহু গড়ত আছো এতিয়া আমি তো ইয়াৰ কিছুমান ভিউ আছে কি সুন্দৰ ভিউ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম কি আছে কি নাই সকলোবোৰ দেখাম আপোনালোকে ভিডিওটো চাই থাকক যদি ভিডিওটো চাই ভাল লাগিল তেতিয়াহলে লাইক কমেন্ট শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব তো গাইজ ওয়েলকাম বেক টু মাই ইউটিউব চেনেল এনবিজ এন্টাৰটেইনমেন্ট তো ভিডিওটো দেৰি নকৰি আৰম্ভ কৰো এই লগিলা বৰ্তমান আমি আহিছো ইয়াতে জুঙাল বলহু গড় তো জুঙাল বলহু হৈছে তিৱা ৰজা এটা সময়ৰ বৃহৎ শক্তিশালী ৰজা আছিল আৰু এই ঠাইটোতে গড় বান্ধিছিলে শত্ৰুপক্ষৰ লগত যুঁজিবলৈ গড় বান্ধিছিলে তো ইয়াকে এইটো হৈছে প্লেচটো হৈছে জুঙাল বলহু গড় আমি দুপৰীয়া আহিলোঁ কিন্তু গেটখন বন্ধ আছে আমি তেওঁৰ যিটো প্ৰতিমূৰ্তি ইয়াৰ পৰাই দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে উপভোগ কৰক এয়া হৈছে তিৱা ৰজা জুঙাল বলহু বহুত ডাঙৰকৈ বনাইছে মূৰ্তিটো এটা খুব সুন্দৰ পৰিৱেশ আপোনালোকে উপভোগ কৰকচোন আহিয়ে ভাল লাগিছে চাৰিওফালে পুখুৰী গড় জুঙাল বলহু গড় 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে আছে দীঘলীয়াতি ওচৰ আছে জুঙাল বলহু খুব সুন্দৰ আপোনালোকে যদি ইয়ালৈ অহা নাই আহিব পাৰে ভিতৰত সোমাব নোৱাৰিলোঁ বন্ধ আছে বাহিৰৰ পৰা যিখিনি দেখিছোঁ তাকে দেখাইছোঁ এয়া ঠুঙি এই ঠুঙি ঘৰটো উঠিছোঁ ঠুঙি এই ঠুঙিৰ পৰা কি ভিউ আহে তাকে দেখাম ঐ ককাইহঁতে বহি আছে অ' বাবা উঠিব পাৰিম জানো আৰামছে যোৱা আৰামছে অ' ভাই ইমান গেপ দিছে আইয়া দেখিছে উঠি আছো উঠিয়ে যাম নেকি কি সুন্দৰ মৌচম বে সঁচাকে বেছি মানুহ উঠিলে ভাঙি যাব নাভাঙে ন তোমালোকৰ ঘৰ ইয়াতে নে হা কি নাম তোমাৰ এইফালে চ হা নমস্কাৰ মোৰ নাম শ্ৰী মনোজ ৰায় আৰু তোমাৰ নাম কি ঋতু সিংহ বঢ়িয়া দেখিছে এটা খুব সুন্দৰ পৰিৱেশ আপোনালোকে আহি ভাল পাব বৰ্তমান মই আছোঁ ঠুঙি ঘৰত মজা লাগিছে অ' য়েছ ব্ৰ আহা মই ওপৰত আছোঁ ওপৰত তো এয়া চাওক কি সুন্দৰ এটা পৰিৱেশ সেইটো জুঙাল বলহু গড়ৰ এইফালে উঠি যায় কিন্তু গেটখন বন্ধ আছে তো আমি সেইটো কাৰণেতো মই পাৰা নাই উঠি আহা কিন্তু আমাৰ ভৰি লাম্বা মানুহ টেনচন নাই ভাঙি গৈছে তোমালোকে ভাঙিছা তো এটা খুব সুন্দৰ ভিউ আপোনালোকে চাওক উপভোগ কৰক খালি যিমান দূৰলৈ চাইছে ডাঙৰ ডাঙৰ পুখুৰী গড় আছে খুব সুন্দৰ প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ এই জুঙাল বলহু গড় ডাঙৰ ডাঙৰ গড় বান্ধিছে ইয়াতে এয়া আমাৰ লগত আছে ভিলেজ ৰকষ্টাৰ গান গোৱা নেকি তুমি হা গাই দিয়া আকৌ কিবা এটা গান গান হৈছিলে ইয়াত হা কোনে পাৰে তুমি আহা ওপৰত এই গান কোনে গায় কৃষ্ণ কোনে জানা এইটো কি নাম তোমাৰ হা কি নাম বিশ্বজিৎ কাক নয়ন কাক মাতি আছিলা কাৰ নাম নয়ন এই দিয়াচোন হেণ্ডছেক দিয়া মোৰ নামো নয়ন দেই মজা লাগিল সখী লগ পাই গৈছোঁ দেই চেম নামৰ
লেছ ৰকষ্টাৰবিলাকে গা ধুই আছে ইয়াতে তামাম আনন্দ তেওঁলোকৰ চাওঁ এইটো বঢ়িয়া হ'ব এয়া দিয়া আহা 1 2 3 ষ্টাৰ্ট নাংগা পুংগা দোষ নাংগা পুংগা দোষ Good job. Yeah, bye bye. Bye bye. Bye bye. Bye bye. সেবে এখন চাও না বাহিৰে বনাইছে একদম মই হেৰি বুলি ভাবিছিলো মানে একদম ফিক্স বুলি ভাবিছিলো কিন্তু ধুনীয়া দেখোন তো এয়া হৈছে মৰিগাঁও জিলাৰ আহতগুৰি এইবিলাক খুব সুন্দৰকৈ বাহিৰে বনাইছে চাওকচোন খুব চিনি পায় এইবিলাক খৰাহি চৰাহি এইবিলাক বটাকেইখন ভাল লাগিছে এইটো কি হয় এইটো লাইট কি সুন্দৰকৈ সজাইছে এইটো লাইট এইটো লাইট ন বেডৰুমত লগাই ল'বা নেকি এটা বিয়াৰ পিছত এই মজা কি সুন্দৰ বস্তু বনাই আহিছে এইটো কি খাব পাৰি আচলটো এই ট্ৰাইবেল মানুহবিলাকে ইয়াত ৰহি খাই এচামত মজা মজা বস্তু আছে আপোনালোকে যদি নগাঁও ফালে আহে বা আহতগুৰিলৈ আহিলে এইবিলাক বস্তু আপোনালোকে কিনিব পাৰিব খুব সুন্দৰ এইটো সম্ভৱ বেটেৰে বনাইছে এইটো বেটেৰে বঢ়িয়া এইবিলাক চব বাঁহ বেটেৰে সজোৱা বস্তু আৰু জাপি চিনিয়ে পায় চবে হস্তকলা এতিয়া আমি নাৰিকলৰ ডাব দাদা আপুনি যদি আহতগুৰি ফালে আহি যদি নগাঁও ফালে আহি নাৰিকলৰ ডাব খোৱা নাই তেতিয়াহ'লে মজাটো নাপাব তো আমি এতিয়া ডাব খাম মিঠাই দিয়ক আৰু বেলেগো পায় আচ্ছা বাইদেউ খুব সুন্দৰকৈ কাটি দিব এতিয়া ৰেডি হৈ গ'ল আৰু এটা এইবাৰ উঠাম দিল খুচ হৈ গৈছে দেই নাৰিকলৰ পানী জয় হো এতিয়া আছোঁ আমি ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ জন্মস্থান আহতগুৰি খাবলৈ ৰখি আছোঁ হোটেলত আৰু খোৱা বোৱা কৰিয়ে ভিডিঅ'টো এণ্ড কৰিম তো গাইজ ভিডিঅ'টো চাই থাকিব যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু এয়া হৈছে পৰাগ ব্লগ তেওঁৰ চেনেলটো চাব ডেছক্ৰিপশ্যনত লিংকটো দি দিম আৰু তুমিও দি দিবা মোৰো দি দিম বাৰু নয়ন ছাবস্ক্ৰাইবাৰ যিমান আছে আহক মোৰ তো ভিডিঅ'টো চাই থাকিব আমি খোৱা বোৱা কৰিয়ে ডাইৰেক্ট ভিডিঅ'টো এণ্ড কৰি দিম তো গাইজ তো খানা আহি গ'ল খাম আৰু এতিয়া এনেকৈ দিম অসমবাসীলৈ মই মৰম যাচিলো অসমৰে সন্তান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি চব জয় আই অসম